অসম চাহজনী জাতি ছাত্র সন্থা কাকোপথাৰ উপশাখা সমিতি আৰু আমাৰ কাকোপথাৰ উপশাখা সমিতিৰ অন্তৰ্গত বৰদুবি প্ৰাথমিক গোটৰ সকলো বিষয়বীয়া হয়। আমি আজি বৰদুবি চাহ বাগিচাত আমি দেখিলোঁ বাগিচাত বৰদুবি চাহ বাগিচাত যে বাগিচাৰ কৰ্তৃপক্ষই শিশু শ্ৰম নিয়োগ কৰি আছে আৰু আমি গোটেইখিনি আমি গাড়ী চাড়ী মানুহ সৰু সৰু পোৱালিকেইটাক শিশু শ্ৰমকেইটাক আমি ইয়াত বৰ্তমান দেখি আহিলোঁ আৰু চবৰ লগত আমি কথা পাতিছোঁ। ইহঁতি 14 বছৰ 13 বছৰ 12 বছৰ এনেধৰণৰ সৰু সৰু স্কুল যাবলগীয়া সৰু সৰু পোৱালিকেইটাক কামত নিয়োগ কৰিছে। গতিকে আমি প্ৰশাসন তথা চৰকাৰক আহ্বান জনাইছোঁ, আপোনালোকে গোটেই বিষয়বস্তুবোৰ বা বৰ্তমান যি পৰিস্থিতি চলি আছে, আপোনালোকে ক'বলৈ গ'লে যিটো চামডাঙৰ ঘটনা বৰ্তমানলৈকে অব্যাহত আছে আৰু মইনা নায়কৰ ঘটনা যেনেকৈ যেনেধৰণৰ আমি দেখা পাইছোঁ, সেই গোটেই বিষয়বস্তুৰ ওপৰত আমি চাবলৈ গ'লে বৰ্তমান এই চাইল্ড লেবাৰ বা শিশু শ্ৰম নিয়োগ কৰাটো কিমান অপৰাধ এইটো আপোনালোকে আপোনালোকে চবেই জানে। কিন্তু কৰ্তৃপক্ষ এতিয়ালৈকে কিয় গা লৰা নাই? ইমান ডাঙৰ ডাঙৰ ঘটনা হৈ আছে বাগিচাৰবিলাকত, এতিয়ালৈকে মেনেজমেণ্ট পক্ষৰ কিয় গা লৰা নাই? আমি এইটো কিন্তু এইটো এটা দুখৰ বিষয় আৰু পৰিতাপৰ বিষয়। গতিকে আমি চৰকাৰ তথা প্ৰশাসনক আহ্বান জনাব বিচাৰিছোঁ, এনেধৰণৰ যাতে অসামাজিক কাৰ্যকলাপ বা এনেধৰণৰ যি শিশু শ্ৰম নিয়োগ কৰাটো অতি শীঘ্ৰে বন্ধ হ'ব লাগে, অন্যথা আমি ইয়াৰ ওপৰত বিহিত ব্যৱস্থা ল'ব কাৰণে বাধ্য হ'ম। আৰু আমি চৰকাৰ তথা প্ৰশাসনক আহ্বান জনাব বিচাৰিছোঁ, এই শিশু শ্ৰম নিয়োগ কৰা এই কৰ্তৃপক্ষ তথা সমূহ যিসকল এই ইয়াত চাপ্লাই দি আছে সিহঁতৰ ওপৰত এটা ব্যৱস্থা হ'ব লাগে বুলি আমি আহ্বান জনাইছোঁ। হয়তো আমি কৰ্তৃপক্ষ বৰ্তমান আহি উপস্থিত হৈছিলে, তেখেতে কিন্তু বিষয়বস্তুটো আমাৰ একো নজনা ভাও ধৰিছে আৰু আমি একো নাজানো, আমাৰ এই বাগিচাৰ হেৰি শ্ৰমিক নহয় বুলি তেখেতে জানিব দিছে। কিন্তু আমি যোৱা এক সপ্তাহৰ পৰা আমি গোটেইখিনি চাই আছোঁ, আমি দেখি আছোঁ গোটেইখিনি ইয়াত বাগিচাত মানে বেলেগ জেগাৰ পৰা লেভাৰ চাপ্লাই ইয়াত দি আছে। কিন্তু আমি বন্ধ কৰাৰ আগতেও আমি মেনেজাৰ বাগিচাৰ কৰ্তৃপক্ষৰ লগত কথা পাতিছিলোঁ এই বস্তুটো হ'ব নালাগে বুলি, কাৰণ বাগিচাবিলাকত প্ৰায় এনেধৰণৰ ঘটনা ঘটি আছে। এইটো কাৰণে আমি শিশু শ্ৰম প্ৰায় বাগিচাবিলাকত ডাঙৰ ডাঙৰ পষ্টাৰ বোৰ্ড লগোৱা থাকে 18 বছৰ তলত শ্ৰমিক নিষিদ্ধ বুলি। কিন্তু এই বস্তুটো অকল বৰ্ডে থাকে, অকল বৰ্ডৰ ভিত্তিত একো কাম নহয়। গতিকে আমি আহ্বান জনাব বিচাৰিছোঁ, এই লেভাৰ চাপ্লাই দিয়া শিশু শ্ৰম নিয়োগ কৰা সকলক আৰু বাগিচাৰ কৰ্তৃপক্ষক ওপৰত এটা বিহিত ব্যৱস্থা হ'ব লাগে বুলি ইমানেই।